নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ এই ভিডিঅ'টোত ক্লাছ 6 ৰ গণিতৰ প্ৰথম অধ্যায় সংখ্যাৰ গঠন এইটো চেপ্টাৰৰ কম্পেয়াৰিং নাম্বাৰ সংখ্যাৰ তুলনা কেনেকৈ কৰে সেইটো আমি শিকিম কম্পেয়াৰিং নাম্বাৰত চাবা তোমালোকে সংখ্যাৰ তুলনা কেনেকৈ কৰে ইয়াত ধুনীয়াকৈ ডিটেইলছত দিয়া আছে মই তোমালোকক এইখিনি পঢ়ি পিনে বুজাই নাথাকো মই তোমালোকক দুটা সংখ্যা লৈ পিনে বুজাই দিম আৰু উদাহৰণ দিয়া আছে তোমালোকে চাই ল'বা ইয়াত So, এই উদাহৰণটোতে মই বুজাই দিছো compare the number এই দুটা নাম্বাৰ দিয়া আছে 3872 আৰু 2524 এই দুটা নাম্বাৰৰ কেনেকৈ তোমাৰ তুলনা কৰিব তাৰ কাৰণে আমি কি কৰিব লাগিব চোৱা আমি বাওঁফালৰ পৰা চাব লাগিব বাওঁফালৰ প্ৰথমত কোনটো নাম্বাৰ আছে চাব লাগিব এতিয়া ইয়াত বাওঁফালৰ প্ৰথম নাম্বাৰটো আছে 3 আৰু ইয়াত আছে 2 অৰ্থাৎ আমি ডাঙৰ স্থানটো চাব লাগিব ডাঙৰ স্থান মানে কি কৈছো বুজি পাইছা ধৰা তোমাৰ এককতকৈ দশকৰটোৰ ভ্যালুটো বেছি হ'ব ঠিক তেনেকৈ শতক তোমাৰ 100ৰ ভ্যালু বেছি হ'ব তাৰ পিছত 1000ৰ ভ্যালু বেছি হ'ব বুজি পাইছা তাৰ পিছত হ'ব তোমাৰ 10000ৰ এতিয়া আমাৰ এইটো সংখ্যা দি আছে 3872 আৰু এইটো আছে 2524 এতিয়া ইয়াত চোৱা তোমাৰ ইয়াত দুইটা সংখ্যা তোমাৰ 1000ত আছে 1000ত থাকিলে ইয়াত আমি চাব লাগিব যে 1000ত থাকিলে কোনটো ডাঙৰ হ'ব এটা চোৱা প্ৰথম সংখ্যাটোত আছে তোমাৰ 1000ৰ ঘৰত আছে 3 আৰু নেক্সট পিছৰ সংখ্যাটোত আছে 2 এতিয়া আমি জানো 3 গ্ৰেটাৰ দেন 2 অৰ্থাৎ এইটো সংখ্যা ডাঙৰ হ'ব তাৰ পিছত চোৱা 3 আৰু 3 যদি সেমো থাকে ধৰা তোমাৰ দুটা সংখ্যা লোৱা 3872 3878 এই দুটা সংখ্যাৰ কি চাব লাগিব 3 টো সেম আছে তাৰ পিছত 8 টো চাব লাগিব যদি তোমাৰ 8 টো সেম থাকে তাৰ পিছত নেক্সট আমি চাব লাগিব 10ত চোৱা এইটো সেম আছে তাৰ পিছত একেবাৰে এককত চাব লাগিব এককত চোৱা 2 লেছ দেন 8 অৰ্থাৎ এইটো সংখ্যা ডাঙৰ হ'ব এইটোতকৈ বুজি পাইছা প্ৰথমৰ পৰা আমি চাই আহিব লাগিব তোমাৰ বাওঁফালৰ পৰা তেনেকুৱাকৈ আমি চাব লাগিব আৰু তেনেকুৱাকৈ তোমাৰ কম্পেয়াৰ কৰে ইয়াত দি দিছে both the number have the same number of digit আৰু চোৱা ইয়াতে চাৰিটা অংক আছে ইয়াতে চাৰিটা অংক আছে ধৰা তোমাৰ দুটা সংখ্যা দিছে এটাত আছে তোমাৰ 3002 আৰু এটাত আছে 3002 এতিয়া চোৱা ইয়াত তোমাৰ চাৰিটা অংক আছে 4 ডিজিট নাম্বাৰ আৰু এইটো তোমাৰ 5 ডিজিট নাম্বাৰ বুজি পাইছা এতিয়া তোমাৰ কি হ'ব 4 ডিজিট নাম্বাৰতকৈ 5 ডিজিট নাম্বাৰটো বেছি ডাঙৰ হ'ব কাৰণ ইয়াৰ যেটো বাওঁফালৰ প্ৰথমটো আছে এইটো আছে তোমাৰ 10000ত আৰু এইটো আছে 1000ত সো এইটোৰ ভ্যালু obviously বেছি হ'ব সো তোমালোকে প্ৰথমতে সংখ্যাটো তোমাৰ অংক কেইটা আছে সেইটো চাই লবা আৰু তোমালোকে প্ৰথমটো চাই থাকিলে নহব প্ৰথমৰ অংকটো চাই থাকিলে নহব সংখ্যাটো চাব লাগিব সৰি অংক কেইটা আছে সেইটো চাব লাগিব সো এইখিনি আৰু বেছি বুজাব লগা নাই মই একেবাৰে অংক কেইটামান কৰি দিছো তেতিয়া তোমালোকে ভালদৰে বুজি পাবা সো ইয়াত চোৱা পেজ নম্বৰ তোমাৰ 15ত দিয়া আছে তোমাৰ ডু ইট ইউৰসেল্ফ তোমালোকক নিজে কৰিব দিছে ইয়াত কি কৰিছে গ্ৰেটাৰ দেন ইজ ইকুৱেল টু তাৰপিছত লেছ দেন এই তিনিটা সাইন বহুৱাব দিছে প্ৰথম এটা দিয়া আছে এতিয়া নেক্সটটো চাবা মই ইয়াতে বুজাই দিছো তোমালোকে আৰু বহিত ভালদৰে লিখি লবা 2 নম্বৰটো চোৱা 1 আৰু 2 টো ইয়াত তোমাৰ 5 ডিজিট নাম্বাৰ পাঁচটা অংক আছে আৰু ইয়াতো পাঁচটা অংক আছে থাকিলে ইয়াৰে বাওঁফালৰ প্ৰথমটো চোৱা অৰ্থাৎ তোমাৰ এইটো তোমাৰ 10000ত আছে বুজি পাইছা 10000ত ইয়াত 2 আছে আৰু ইয়াতো 2 আছে সো তাৰ পিছত নেক্সট চাবা নেক্সট তোমাৰ 1000ত ইয়াত 0 আছে ইয়াত 2 আছে সো 0 to 0 less than 2 অৰ্থাৎ তোমাৰ এইটো ডাঙৰ হ'ব less than 2 এইফালে হৈ যাব তোমাৰ 0 less than 2 হোৱাৰ লগে লগে 22000 এইটো সংখ্যা ডাঙৰ হৈ যাব less than 2 যিফালে বহিছে সেইফালে হ'ব বুজি পাইছা এতিয়া নেক্সটটো চাবা ইয়াৰ পিছৰটো তোমাৰ চোৱা ইয়াত তোমাৰ 6টা অংক আছে আৰু ইয়াতো তোমাৰ 6টা অংক আছে থাকিলে ইয়াৰ প্ৰথমটো চোৱা বাওঁফালৰ পৰা প্ৰথমটো
ইয়াত আছে 1 আৰু ইয়াত আছে তোমাৰ 3 আমি জানো 1 less than 3 সো ইয়াতো less than এ বহিব নেক্সট তোমাৰ 1 আৰু 4 নম্বৰটো চাবা ইয়াত অংক কেইটা আছে ইয়াত 3 3 4 7 3 3 4 7 8 9 সো এটাত আছে তোমাৰ প্ৰথম খিনিত আছে তোমাৰ 7টা অংক 7 ডিজিট নাম্বাৰ তাৰ পিছত তোমাৰ নেক্সট আছে তোমাৰ 9টা 9 ডিজিট নাম্বাৰ সো obviously এটো বেছি ডাঙৰ হ'ব তোমালোকে দেখিলে গম পাবা সো লেস দেন নেক্সট তোমাৰ সোৱা ইয়াত কেইটা আছে 4 4 4 8 এটো 8 ডিজিট নাম্বাৰ 8 ডিজিট নাম্বাৰ হলে ইয়াৰ তোমাৰ এটো প্ৰথমটো সোৱা বা ফালৰ পৰা প্ৰথমটো সোৱা এটো 2 আছে ইয়াতো 2 আছে এটা আমি কম্পেয়াৰ কৰিব নোৱাৰো এতিয়া তো তাৰ পিছত সোৱা ইয়াত 7 আছে ইয়াত 7 আছে এটো গল নেক্সট তোমাৰ আছে 8 ইয়াত 8 আছে ইয়াত 8 আছে এটো গল এটো আমি কম্পেয়াৰ কৰিব নোৱাৰো নেক্সট তোমাৰ আছে 5 আৰু আছে ইয়াত 4 বুজি পাইছা 5 আৰু 4 এটা সোৱা 5 টো এইফালে আছে 4 টো এইফালে আছে ইয়াৰ মাজত কোনটো ডাঙৰ হ'ব তোমাৰ 5 টো ডাঙৰ হ'ব সো ইয়াত গ্ৰেটাৰ দেন বহিব সো 5 গ্ৰেটাৰ দেন 4 অৰ্থাৎ ইয়াৰ যেটো চিন আছে হেতু হ'ব তোমাৰ গ্ৰেটাৰ দেন বুজি পালা সো এই চিনটো তোমালোকে ভাবিব পাৰা যে প্ৰথমৰ পৰা মই এইফালে দি কি আছো কাৰণ সংখ্যাটো আমি চাই লৈছো কোনফালে কি দিয়া আছে ইয়াত 5 টো এইফালে আছে সো আমি ইয়াত গ্ৰেটাৰ দেন বহুৱাইছো এতিয়া তোমাৰ 6 নম্বৰ কোৱেশ্চনটো চাম 6 নম্বৰ কোৱেশ্চনটো আছে সোৱা ইয়াত তোমাৰ ডিজিট আছে 8টা ডিজিট ইয়াত সোৱা প্ৰথম বাফালৰ পৰা প্ৰথম আছে 8 ইয়াত আছে 9 সো তোমালোকে জানা 8 less than 9 সো এটো তোমাৰ less than চিন বহিব সিম্পল 1 নম্বৰটো কমপ্লিট হল তোমাৰ এতিয়া 2 নম্বৰটো চাবা 2 নম্বৰটো আছে arrange the following in increasing order increasing মানে তোমাৰ সৰু পৰা ডাঙৰলৈ তোমালোকক মই বেসিক ভিডিওত বুজাই দিছিলো 1 2 3 এটো হ'ব তোমাৰ increasing order আৰু decreasing মানে তোমাৰ ডাঙৰৰ পৰা সৰুলৈকে 3 2 1 ডাঙৰটো প্ৰথম লিখিব লাগে তাৰ পিছত সৰুটো লিখিব লাগে তাৰ পিছত ইনক্ৰিজিংত তোমাৰ প্ৰথম সৰু লিখিব তাৰ পিছত ডাঙৰ less than আৰু এইফালে তোমাৰ greater than বহে হেতুৱে টু সলিউশন ইন ইনক্ৰিজিং অৰ্ডাৰ এতিয়া চাবা মই সংখ্যাগিটা এবাৰ ইয়াত লিখি লৈছো যাতে তোমালোকক ভালদৰে মই বুজাব পাৰো আমাক ইনক্ৰিজিং অৰ্ডাৰত মিলাব দিছে অৰ্থাৎ সৰু পৰা ডাঙৰলৈ ইয়াত আটাইতকৈ সৰুটো চাব লাগিব তাৰ আগতে আমি কি কৰিম ইয়াত যিকিটা সংখ্যা আছে কিমানটা অংক আছে তাত চাব লাগিব সো ইয়াত চোৱা 3 3 4 7টা আছে ঠিক তেনেকৈ ইয়াতে তোমাৰ 7টা ইয়াত গোটে কেইটাতে তোমাৰ 7টা কৈ অংক আছে সো সেম লেভেলতে আছে গোটে কেইটা এটা নেক্সট আমি কি চাম প্ৰথম অংক কেইটা চাম তোমাৰ বাফালৰ পৰা প্ৰথমটো চাম ইয়াত 5 আছে 5 নেক্সট তোমাৰ ইয়াত আছে 4 2 4 3 4 এতিয়া ইয়াৰে আটাইতকৈ সৰু হ'ব এটো 2 থকাটো তোমালোকে 2 থকাটো প্ৰথমতে লিখি লোৱা 2 3 7 8 6 7 1 less than এতিয়া এইটো অংক গল প্ৰথমটো গল হেতু আমি সাইড কৰি থৈ দিও বা হেতু আমি বাদ দিলো বাৰু 2 টো গল এইখিনি মই মুছি দিছো ইয়াৰ পৰা নেক্সট তোমাৰ সোৱা 3 থকাটো 2 ৰ পিছত 3 কাৰণ আমি সৰু পৰা ডাঙৰলৈ গৈ আছো সো 2 পৰা 3 টো সোৱা 3 টো তোমাৰ 2 তকৈ ডাঙৰ হ'ব আৰু 4 তকৈ সৰু হ'ব সো 3 থকাটো নম্বৰটো সোৱা এইটো 3 6 7 6 5 3 2 less than এতিয়া আমি দুটা সংখ্যা পাই গলো এইটো এটা আৰু এইটো এটা 2 ৰে ষ্টাৰ্ট হৈছে এটা 3 ৰে ষ্টাৰ্ট হৈছে বুজি পাইছা এতিয়া তাৰ পিছত আছে 4 তিনিটা এটা 4 তিনিটা আমি যিকোনো বহুৱাই দিব নোৱাৰো আমি হেতুটো চাব লাগিব যে কোনটো সৰু হয় কোনটো ডাঙৰ হয় তাৰ কাৰণে আমি কি কৰিব লাগিব তে 4 যেহেতু তিনিটা আছে সেম লেভেলত আছে গোটে কেইটা 4 ৰ পিছৰটো চাম আমি 4 ৰ পিছত এটা আছে তোমাৰ 3 এটা আছে তোমাৰ 6 আৰু এটা আছে তোমাৰ 2 এতিয়া 3 6 আৰু 2 3 টো চাবা 6 টো চাবা আৰু 2 টো চাবা ইয়াৰ আটাইতকৈ সৰু কোনটো
অবভিয়াছলি তোমাৰ 2 টো সৰু হ'ব আটাইতকৈ অৰ্থাৎ এইটো সংখ্যা হ'ব তোমাৰ ইয়াৰ নেক্সট ডাঙৰটো অৰ্থাৎ এইকেইটা 3 আৰু যেটো 6 আছে শেষত সেকেন্ডত তোমাৰ হেতুতকৈ এইটো সৰু হ'ব অৰ্থাৎ আমি পাতিম 4276549 less than 42 এইটো তোমাৰ মুছি দিলো মই যাতে তোমালোকৰ কনফিউজ নালাগে এতিয়া চোৱা 3 আৰু 6 ৰ কোনটো তোমাৰ ডাঙৰ 6 টো ডাঙৰ সো সৰুটো হ'ব তোমাৰ 3 টো 3 থকাটো সো তোমালোকে এইটো লিখা 4365710 বুজি পাইছা সো এইটো গল এতিয়া দুটা সংখ্যা আছে এটা হ'ব তোমাৰ এইটো 4246 টকাটো তাৰ পিছত একেবাৰে শেষত 5 যেটো 5 এৰে ষ্টাৰ্ট হৈছে হেতু সংখ্যা মই লাইনটো তলত লিখি দিছো চাবা less than 4638690 less than 5245678 বুজি পাইছা সো এইখিনি আছিল এইটো কৰিব দিছে তোমালোকে ঠিক তেনেকৈ কম্পেয়াৰ কৰি চাই লবা সো তোমালোকে এইটো লিখি লবা টু সলিউশন ইন ইনক্ৰিজিং অৰ্ডাৰ তাৰ পিছত এইখিনি লিখি দিবা এতিয়া আমি 3 নম্বৰ কোৱেশ্চনটো চাম দিয়া আছে arrange the following in decreasing order অৰ্থাৎ আমি কি কৰিব লাগিব ডাঙৰৰ পৰা সৰুলৈকে মিলাব লাগিব এতিয়া সলিউশনটো চাবা ইয়াতে মই তোমালোকৰ সুবিধাৰ বাবে নম্বৰ কেইটা এবাৰ লিখি লৈছো এতিয়া চাবা 3 সলিউশন আমাক কি কৈছে তোমাৰ ডিক্ৰিজিং অৰ্ডাৰত কৈছে ইন ডিক্ৰিজিং অৰ্ডাৰ চাবা আমি ডাঙৰৰ পৰা সৰুলৈকে লিখিব লাগিব এবাৰ এতিয়া প্ৰথম ঠিক তোমালোকে চাই লবা যে নাম্বাৰ সংখ্যা কেইটা তোমাৰ অংক কিমান আছে সো ইয়াতো তোমাৰ 7 কৈ আছে গোটে কেইটাতে চাই লবা তোমালোকে এটো মিছ নকৰিবা নেক্সট তোমাৰ চোৱা ইয়াত চোৱা তোমাৰ 6 আছে প্ৰথম নেক্সট তোমাৰ 4 আছে নেক্সট তোমাৰ 2 তাৰ পিছত 3 তাৰ পিছত 7 তাৰ পিছত 4 বুজি পাইছা ইয়াৰে আটাইতকৈ ডাঙৰ কোনটো হেতু চোৱা আটাইতকৈ ডাঙৰ হ'ব তোমাৰ 7 থকাটো 7 টো ডাঙৰ সো 7 টো আটাইতকৈ ডাঙৰ সংখ্যা হ'ব হেতু লিখা তোমালোকে 7416543 greater than এতিয়া এই সংখ্যাটো তোমালোকে বাদ দিয়া নেক্সট তোমাৰ চোৱা 7 ৰ তলৰটো চোৱা 7 তকৈ সৰু কি আছে বা এইখিনি যিখিনি ওপৰত লিখি থৈছো মই ইয়াৰ আটাইতকৈ ডাঙৰ কোনটো ইয়াৰ আটাইতকৈ ডাঙৰ হ'ব তোমাৰ 6 টো বুজি পাইছা 6 টো চোৱা এটা 6 ৰ নাম্বাৰটো লিখি দিয়া 6478546 greater than এইখিনি মুছি দিলো বাৰু মই নেক্সট চোৱা তোমাৰ এইখিনি যিখিনি আছে 4234 ইয়াৰ ডাঙৰ কি আছে 4 আৰু 4 দুটা ডাঙৰ আছে এতিয়া 4 টো কি কৰিব তোমালোকে এটা 4 ৰ পিছত তোমাৰ কি আছে চাবা তোমাৰ বাওটাৰ পৰা সেকেন্ড নম্বৰটো চাবা এটা 4 ৰ লগত তোমাৰ আছে 7 আৰু এটা 4 ৰ লগত আছে তোমাৰ 7 সো দুটা সেম আছে থাকিলে কি কৰিব লাগিব তাৰে পিছৰটো চাবা এটা লগত আছে তোমাৰ 5 আৰু এটা লগত আছে তোমাৰ 3 এতিয়া চোৱা তোমাৰ 5 টকাটো ডাঙৰ হ'ব আৰু 3 টকাটো সৰু হ'ব যেটো আমাক ডাঙৰ লাগে ইয়াৰ ভিতৰত সো 475 টকাটো লিখিব লাগিব আমি সো লিখি দিয়া 4756435 greater than বুজি পাইছা সো ইয়াৰ পিছত তোমাৰ 4732 হ'ব obviously 4739841 এইটো নাম্বাৰ নেক্সট তোমাৰ 2 আৰু 3 আছে 2 আৰু 3 তোমাৰ 3 থকাটো obviously ডাঙৰ হ'ব সো লিখা 36533870 এটা 2 থকাটো লিখা 21
86458 বুজি পাইছা সো এইটো আমাক কৰিব দিছিলে আশা কৰো এইখিনি বুজি পাইছা তোমালোকে এইখিনি আমাক কৰিব দিছিলে আজি ভিডিওটো এইখিনিয়ে যদি ভিডিওটো ভাল লাগিছে লাইক কমেন্ট শেয়াৰ এন্ড সাবস্ক্ৰাইব কৰি দিবা থ্যাংক ইউ থ্যাঙ্কস ফৰ ওয়াচিং